ધરણાર આઈટી રેટ્રુ જબા કોટી અધિક ટં ચઢાઉ અથી શેષ પર્્યાયે પહોંચી વે કેવળ આક્સન અપેક્ષા એટીએમ અપેક્ષા मत रिले प्रधानमन्त्री केन्द्र गृहमन्त्री केन्द्र शिक्षामन्त्री दुर्नीति विरोधले प्रधानमन्त्री नरेन्द्र मोदीको कार्नुष्ठान ग्यारणी पूर्व ट्विट गरिदीले को गोटी गोटी लोकको टङ्क फेरा पर्व यहाँ मोदीको ग्यारेन्टी देश स्वाधीन जन सांसद पार्छु एङ्ग के जबत हुने शो नगद टा घटनाले केन्द्र गृहमन्त्री अमित शाहले देश स्वाधीन सांसदको घर टा जबती बड़ दुर्नी इन्डिया मेन्ट काहीँक चुप्ले शाह दुर्नीतिर कला चिठा खोलिएको विपक्ष प्रधानमन्त्री मोदी विरोधले प्रचार अभियान राज्य सरकार नीति नैतिकताको प्रश्न गरि बेनामी धनर मूल उत्स के जबत हुन सहस र कि मुसुमेय लोक सम्पर्क अझ प्रश्न प्रधान বড় ধরণের আইটি রেড্রু জবত হল তিনশ কোটির অধিক টংকা চড়াও প্রায় শেষ পর্চা বেড়ে এবেলা আকেক্ষা কংগ্রেস এটিএম কোহা ধীর সাউ আোঙ্ বিোধে আকসনক অপেক্ষা রয়েছে দুর্নীতি বিরোধে মত নেওয়া প্রধানমন্ত্রী কেন্দ্র গৃহমন্ত্রী এবং কেন্দ্র শিক্ষামন্ত্রী

নিহাতি ভাৱেৰে দেখু যে ভাৱে গত ছাৰিখুৰু বলংগীৰ আয়কৰ বিভাগ চঢ় কৰ মাৰাথন চঢ়ৌ কৰ বিপু পৰিমাণে টকা জবত কৰিছে টকা জবত কৰিছে বেংক লকৰ জবত কৰিছে কিন্তু এইবাৰ বলাংৰ আয়কৰ বিভাগৰ চঢ়ৌ প্ৰায় শেষ পৰ্যায়ৰ পহঁচিছে কিন্তু আজি দুইজণ অজনা লোকক অজা স্থানে নেকি আয়কৰ বিভাগ পচৰা উচৰা কৰোঁ যা জনা পুৰি আকচন কথা আপোনাৰ ক'ত কিছুদিনৰ যিহেতু আয়কৰ বিভাগ তদন্ত জছ সজ সাৰিছে ଚଢ଼ଉ ଚାଲିଛି ଏବଂ ଚଢ଼ଉରେ ଯେଉଁ ରାଜ୍ୟସଭା ସାଂସଦ ଯିଏ ରହିଛନ୍ତି କଂଗ୍ରେସର ଧୀରଜ ସାହୁଙ୍କର ସମ୍ପୃକ୍ତି କଥା ଆସୁଛି ତାଙ୍କ ମାଲିକାନାରେ ମଦ ବ୍ୟବସାୟ ଚାଲୁଥିଲା ପଶ୍ଚିମ ଓଡ଼ିଶାରେ ଏବଂ ଏଥିରେ ତାଙ୍କର ପାରିବାରିକ ସଦସ୍ୟମାନେ ହିଁ ମୁଖ୍ୟ କାର୍ପଟଦାର ଥିଲେ ଯାହାଙ୍କ ଦେଶୀ ମଦ ଭାଟି ଗୁଡ଼ିକରୁ ବିପୁଳ ପରିମାଣରେ ଶହ ଶହ କୋଟି ଟଙ୍କା ଜବତ ହୋଇଛି ଏବେ ଆକ୍ସନ୍କୁ ସମସ୍ତଙ୍କର ଅପେକ୍ଷା ରହିଛି ଏବଂ ଏହାକୁ ନେଇକି ଭାରତୀୟ ଜନତା ପାର୍ଟିର ଯେଉଁ ଶୀର୍ଷସ୍ତରୀୟ ନେତା ମଧ୍ୟ ଗତକାଲି ସଂସଦରେ ଉପସ୍ଥାପନ କରିଛନ୍ତି ଯେ କାହିଁକି ରାହୁଲ ଗାନ୍ଧୀ ଏବଂ କଂଗ୍ରେସର ସୋନିଆ ଗାନ୍ଧୀ ମଧ୍ୟ চুপ বছিচ ৰাজ্য বিজেপি অভিযোগ কৰোঁ যে কেৱল ঝাড়খণ্ডৰ যি ৰাজ্যসভা সাংসদ উপে কাৰ্যানুষ্ঠানিয়া যাব কাংকিনা দিল্লীৰে আপ চৰকাৰে মদ দুৰ্নীতি নে যি ডেপুটি চি এম মনীষ চিছুদে জেল যাব পাৰিলে কিন্তু যি বৰ্তমান যনীতি কথা বলাংৰ আছিল কেৱল বলাংৰৰে দুইশ পঞ্চাশী ৰ অধিক কোটি টকা জবত হৈছিল টিটিলে টকা জবত হৈছিল সম্বলপুৰ টকা জবত হৈছিল এতিয়া ৰাজ্যসভা সাংসদ ধীৰজ চাহুধা সম্পূক্তি আছু ঠিকানে হিচাপ মদ দুৰ্নীতি হৈ সম্ভৱ হৈছিল এই যিহেতু বড়ো দুৰ্নীতি আৰু এই বড় দুৰ্নীতিৰে মুখ্য অভিযুক্ত ধীৰজ চাহু কেনে কেৱেশ কাৰ্যানুষ্ঠান নেব তুকি প্ৰশ্ন উঠু ইকি ইপাৰে আৱশ্যকতা বুলি বৰ্তমান বলংগীৰ বৰিষ্ঠ আইনজীৱী প্ৰমোদ মিশ্ৰ কৰ্ৰী নিবেদন কৰি কেন্দ্ৰ গৃহমন্ত্ৰী নেদন কৰি এই ঘটনাৰে ই আই আৱশ্যক তদন্ত কৰাৰ আৱশ্যকতা ৰ এবং সে দাবি করুচার কিনা কেনা রাজনৈতিক সুরক্ষা এই মদ ব্যবসায়ীক উপরে রৌলা যেটি পাঁকি সে টাকার কলা পাহাড় সৃষ্টি করবার সক্ষম হয়েছিল যা কি সে প্রধানমন্ত্রী এবং গৃহমন্ত্রী দৃষ্টি আকর্ষণ করবে বলে যা সে প্রতিকার রাখি ভাবে আপনার নজর রক্ষি থাকুন তরুণ বহু বহু ধন্যবাদ আপনার তমাম সূচনা পাই যদি আপনার আমার ভিডিওটি ভাল লাগিলা তেবে আমার চ্যানেলক লাইক সেয়ার ও সবস্ক্রাইব করা জমা বি বুলু